ৰাভা হাসং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন অনুষ্ঠিত নোহোৱালৈকে সকলো ৰাজনৈতিক দলৰে সভা সমিতি নিষিদ্ধ কৰিছে ৰাভা হাসং যৌথ সংগ্ৰাম সমিতিয়ে। গুৱাহাটীত অনুষ্ঠিত এখন সংবাদমেলত এই ঘোষণা কৰে সংগঠনটোৱে। 1995 চনতে স্বাক্ষৰিত ৰাভা হাসং চুক্তিৰ আধাৰত গঠিত হোৱা ৰাভা হাসং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন 18 বছৰ অতিবাহিত হৈ যোৱাৰ পাছতো চৰকাৰে অনুষ্ঠিত নকৰিলে। শেহতীয়াকৈ নিৰ্বাচনৰ অধিসূচনা জাৰি কৰাৰ পাছতো নিৰ্বাচন স্থগিত কৰাত ক্ষোভ প্ৰকাশ কৰে সংগঠনটোৱে। তেওঁলোকে চৰকাৰক 30 ছেপ্টেম্বৰলৈকে চৰমসীমা বান্ধি দিছে নিৰ্বাচনৰ নিশ্চিত দিন ঘোষণা কৰিবলৈ। সংবাদমেলখনত ৰাভা ছাত্ৰ সন্থাৰ সভাপতি টংকেশ্বৰ ৰাভাই কয়, যেতিয়ালৈকে ৰাভা হাসং স্বায়ত্ত নিৰ্বাচন অনুষ্ঠিত নহয় কংগ্ৰেছ এজিপি বিজেপি আদি সকলোবোৰ ৰাজনৈতিক দলৰ সভা সমিতি আমি বন্ধ ঘোষণা আমি কৰিছোঁ। আজিৰ পৰাই কাৰ্যকৰী হ'ব। গতিকে গণতান্ত্ৰিকভাৱে যিমান পৰ্যায়লৈকে যাব পাৰে আমি সিমান পৰ্যায়লৈ গৈ আমি বাধা দিম। নিৰ্বাচন ডেডলাইন দিছোঁ 30 ছেপ্টেম্বৰৰ ভিতৰত যদি অসম নিৰ্বাচন ৰাজ্যিক নিৰ্বাচন আয়োগৰ অসম চৰকাৰে ৰাভা হাসঙৰ নিৰ্বাচনৰ দিন তাৰিখ নিশ্চিত প্ৰদান কৰি যদি ঘোষণা নকৰে তেতিয়াহ'লে প্ৰক্ৰিয়াটো আৰু বিপৰীত স্থিতিলৈ যাব, তাৰমানে ইয়াতকৈ আৰু তীব্ৰতৰ ভাৱে আন্দোলন কৰিবৰ কাৰণে আমি বাধ্য। যৌথ সংগ্ৰাম সমিতিয়ে চৰকাৰক সকীয়াই দিয়ে যদি চৰকাৰে তেওঁলোকৰ দাবীসমূহ নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত ৰূপায়ণ নকৰে তেন্তে অক্টোবৰৰ পৰা ব্যাপক অহিংস আন্দোলন গঢ়ি তোলা হ'ব। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।